চাপৰ সাহিত্য সভা ভৱনত দেশী জনগোষ্ঠীয় মঞ্চ অসমৰ বিলাসীপাৰা জিলা সমিতিৰ শপথ গ্ৰহণ অনুষ্ঠানৰ লগতে কেন্দ্ৰীয় সমিতিৰ কাৰ্যনিৰ্বাহক সভা। উক্ত সভাতে ৰাজ্য চৰকাৰলৈ বিভিন্ন দাবী উত্থাপন কৰি প্ৰস্তাৱ গ্ৰহণ হয়। ধুবুৰী জিলাৰ চাপৰ সাহিত্য সভা ভৱনত দেওবাৰে দেশী জনগোষ্ঠীয় মঞ্চ অসমৰ বিলাসীপাৰা জিলা সমিতিৰ শপথ গ্ৰহণ অনুষ্ঠানৰ লগতে কেন্দ্ৰীয় সমিতিৰ কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হয়। উক্ত সভাত ৰাজ্য চৰকাৰলৈ বিভিন্ন দাবী উত্থাপন কৰি প্ৰস্তাৱ গ্ৰহণ কৰে। দাবীসমূহৰ ভিতৰত দেশী জনগোষ্ঠীয় লোকসকলক সুকীয়া গণনা, দেশীসকলৰ বাবে উন্নয়ন নিগম গঠন, অন্যান্য জনগোষ্ঠীৰ দৰে দেশী জনগোষ্ঠীয় লোকসকলক নথিপত্ৰ অবিহনে ডি ভোটাৰৰ সমস্যা সমাধান কৰিব লাগে আৰু দেশী জনগোষ্ঠীৰ লোকসকলক অন্যান্য পিছপৰা শ্ৰেণীত অন্তৰ্ভুক্ত কৰিব লাগে। আজি আমাৰ দেশী জনগোষ্ঠীয় মঞ্চ অসমৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সমিতিৰ সভা আছে। এই সভাৰ আগে আগে আমাৰ নতুনকৈ গঠিত হোৱা বিলাসীপাৰা জিলা সমিতিখনৰ শপত গ্ৰহণ অনুষ্ঠান আছিল। শপত গ্ৰহণ অনুষ্ঠানটো ইতিমধ্যে শেষ হৈ গৈছে। এতিয়া আমি আমাৰ মূল সভাৰ কাম আৰম্ভ কৰিম। আমাৰ এইখন কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা। এই সভাই আমাৰ দেশী জনগোষ্ঠীয় মঞ্চ অসমৰ আগত দিনত কি কি কাম কাজ কাৰ্যপন্থা গ্ৰহণ কৰিব এই সম্পৰ্কে বিভদ আলোচনা হ'ব আৰু কিছু সাংগঠনিক কথা বাৰ্তা আছে। আৰু চৰকাৰে বিগত বাজেটত আমাৰ কথাখিনি যেনেকৈ প্ৰতিফলিত কৰিব লাগিছিল, আলোচনা বিলোচনা কৰিব লাগিছিল, বাজেটত আমাৰ কথা একেবাৰেই প্ৰতিফলন হোৱা নাই। সেই সম্পৰ্কেও আমি আলোচনা কৰিম আৰু ভৱিষ্যত কাৰ্যপন্থা আমি নিৰ্ণয় কৰিম। চৰকাৰৰ ওচৰত দাবী আছেই, আমি বাৰে বাৰে এই দাবীটো কৰি আছোঁ। দেশী জনগোষ্ঠীয় মঞ্চ অসম ইয়াৰ জন্মলগ্নৰে পৰা দাবী কৰি আহিছে যে দেশীসকলৰ যি সুকীয়া গণনা কৰিব লাগে, আৰ্থসামাজিক গণনা, এই গণনা কৰি এওঁলোকে পঞ্জীকৃত কৰিব লাগে, গৃহ বিভাগৰ দ্বাৰাই গণনাটো কৰিব লাগে। তাৰ লগে লগে দ্বিতীয়তে আমি দেশীসকলৰ কাৰণে উন্নয়ন নিগম গঠন কৰিব লাগে। বিভিন্ন জাতি জনগোষ্ঠীৰ উন্নয়ন নিগম গঠন হৈছে, অকল আমিহে বঞ্চিত হৈ আছোঁ, আমাক উন্নয়ন নিগম দিব লাগে। তাৰ লগে লগে অন্যান্য দাবীসমূহৰ ভিতৰত অতি সম্প্ৰতি আমি দেখিছোঁ যে ডি ভোটাৰ সম্পৰ্কে দেশীসকলৰ বিৰুদ্ধে ষড়যন্ত্ৰমূলকভাৱে এটা চক্ৰই ডি ভোটাৰৰ নটিচ জাৰি কৰি আছে। সৌ সিদিনালৈকে আমাৰ জলেশ্বৰ সমষ্টিত আমাৰ দেশী গাঁওকেইখনত 3-4 মানুহক, মহিলাক ডি ভোটাৰৰ নটিচ দিছে। আমি আগতেও কৈছোঁ, এইবাৰো কওঁ চৰকাৰক যে ভূমিপুত্ৰ দেশীসকলক অন্যান্য খিলঞ্জীয়া জনগোষ্ঠীৰ দৰে আমাৰো কোনো নথিপত্ৰ নোহোৱাকৈ আমাৰ যি ডি ভোটাৰৰ সমস্যা এইটো নোহোৱা কৰিব লাগে। আমি এইটো দাবী উত্থাপন কৰি আহিছিলোঁ যে NRCৰ পৰা 35,000-40,000 দেশী জনগোষ্ঠীয় মানুহৰ নাম সকলো প্ৰকাৰৰ কাগজ পাতি থকাৰ সত্ত্বেও ইচ্ছাকৃতভাৱে বাদ দিয়া হৈছে। আমি দাবী কৰিছোঁ বিশেষ শুনানিৰ ব্যৱস্থা কৰি দেশীসকলৰ যিসকলে NRCৰ পৰা নাম বাদ পৰিছে সেই নামবোৰ অন্তৰ্ভুক্ত কৰিব লাগে। আমি OBCৰ দাবী কৰিছোঁ। অতি সম্প্ৰতি আমাৰ দৰে নিশেষ হৈ যাব ধৰা জনগোষ্ঠীবিলাকৰ OBC আৰু অন্যান্য সংৰক্ষণৰ বাহিৰে বিকল্প কোনো জীয়াই থকা ৰাস্তা নাই। এই সম্পৰ্কে আমি চৰকাৰৰ দাবী উত্থাপন কৰি আহিছোঁ আৰু কমতাপুৰ অট'নমাছ কাউঞ্চিলৰ যি ইণ্টেৰিম যি এখন চৰকাৰ গঠন কৰি দিছে, এই চৰকাৰতো আমাৰ দেশীসকলৰ এটা সমানুপাতিক এটা সসন্মান সন্মান সহ যি এটা অনুপাত থাকিব লাগিছিল, আজিলৈকে কোনো ধৰণৰ কুচকাৱাজ দেখা নাই। তাৰ মাজতেই আমি লক্ষ্য কৰিছোঁ কমতামুৰ অট'নমাছ কাউঞ্চিলৰ নামত এটা ভেৰনীয়া সংখ্যালঘু সংগঠনে কিছুদিনৰ পৰা চৰে চাপৰিয়ে মিটিং কৰি আছে যে মানে কমতাপুৰ অট'নমাছ কাউঞ্চিলৰ ভিতৰত সংখ্যালঘু মুছলমানক একত্ৰিত কৰি ৰাজনৈতিক মুনাফা আদায়ৰ কাৰণে। আমি সকীয়াই দিছোঁ যে কমতাপুৰ অট'নমাছ কাউঞ্চিলৰ অঞ্চলৰ ভিতৰত উত্তৰপাৰে BTR গৈছে, দক্ষিণফালে ৰাভা হাছং গৈছে আৰু চৰ্ট ডেভেলপমেণ্ট এৰিয়া বাদ দিলে ব্ৰহ্মপুত্ৰ দুই উপত্যকাত যদি সংখ্যাধিক্য হৈ আছে দেশী মুছলমান হৈ আছে, দেশী মুছলমানৰ সৈতে তেওঁলোকক প্ৰতাৰণা কৰিব যদি কোনোবাই কোনো ৰাজনৈতিক সংগঠন কৰে বা কোনো ৰাজনৈতিক ষড়যন্ত্ৰ কৰে, সময়ত আমি তাৰ সদুত্তৰ দিম, তাৰ উচিত প্ৰত্যুত্তৰ দিম। আমি দেশী জনগোষ্ঠীয় মঞ্চ অসমে আপোনালোকৰ জৰিয়তে এই কথাটো সদম্বে ঘোষণা কৰোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট। আহি আছে পাকঘৰৰ নতুন আলহী।
মাথো অপেক্ষা করক 30 ডিসেম্বর লৈ। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিচপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।